তামোল পান নালাগে এতিয়া শিখৰ লাগে ৰাইজক একুৰা সংখ্যা বেছি ইয়াত যাবলৈ নিদিয়ে হাইটত মেট্ৰিকত ফাৰ্ষ্ট ডিভিজন এডমিশ্যন চায়েন্সত হাতত ডাঙৰ ফাইলটো লৈ থিয় হৈ দে লাইনত চাকৰি পালে কাইলৈ গৈ দিচাং নদীৰ পাৰত বহি চেলফি লৈ আপলোড দিবি পাৰ্টি উইথ চাইমত সত্তৰে খেলটোত মই হাত ঘাটৰ চেঙেলি তই হৈছ ডুপ্লিকেট পইচা পাতি তেলি ফটালে